बाक्सानि सालबारियाव गोदानै थिसनजानाय आफादगिरि थाइसन हुसैनजों लोगोसे गासै बिटिसि माइनरिटी फरायसा हान्जा एबिएमसि सेन्ट्रेल कमिटिनि थान्दै हान्जा सालबारि महकुमानि गुबुन गुबुन जायगायाव नायगिदिंनानै दुखुथिया सुबुंफोरजों सावरायो थान्दै हान्जा बिटिसिनि दुखुथिया रायजोखौ एबिएमसि न्याय आरो रैखाथिनि जुजिनायजों लोगोसे खौसे खालामनायनि थांखि दिनैनि बे हाबाफारिया होननानै मुंख'नानै बुङो इभिक्शननि हेंथायै फिन आरोबाव रागा जोंदों एबिएमसिनि आफादगिरि थाइसन हुसैना इभिक्शननि मुङाव बिटिआरनि गाहाय मावफुं सोद्रोमा प्रमद बर'आ फान्दायबोगासिनो दं एबिएमसिनि जुजिनाय माइनरिटी रायजोनि नङा बे जुजिनाया गासैबो हा गैजायै सुबुंफोरनि दानि बिटिआर सरकारा हाजार हाजार रायजोखौ होखारनायनि सिन्था खालामदों इभिक्शननि हेंथायै हाजार हाजार दुखुथिया सुबुंफोरखौ लानानै उदालगुरिनिफ्राय क'क्राझारहालागै मोनसे गेदेर थाबायनानै हान्जा सुरनाय थाखाय हुमखि होयो बिटिआरनि गुदि सोलोंथायनि बेबस्थानि थाखाय दावबायनो जागायजेनबाय जोबस्रांनायनि लामायाव थांगासिनो दं होननानै मुंख'नानै सोलोंथाय मन्त्रिखौ गोख्रों रावजों बुंदों थाइसन हुसैना फारसेथिं लाफिकुल इस्लामखौ बुथारग्राखौ मोननो गोनां साजाखौ होयैया खाफाल गाज्रि होननानै बिटिआर सरकार आसाम सरकारखौ दाय होदों थाइसन हुसैना दिनैनि थान्दै हान्जायाव एबिएमसिनि सेन्ट्रेल आरो जिल्ला थाखोनि माखासे नेताफोरा बाहागो लादों बरपेटा रडनिफ्राय अन्जय बसुमतारीनि खौरां হয় চাওক আপোনালোক আটাইয়ে জানে যে বৰ্তমান বিটিআৰত বিশেষকৈ ৰাজহুৱা যিটো প্ৰাথমিক শিক্ষা ব্যৱস্থা একেবাৰে শ্মশান যাত্ৰা আৰম্ভ কৰিছে ধ্বংসৰ পথলৈ গতি কৰিছে আপুনি প্ৰতি তিনিখন বিদ্যালয়ৰ মাজত আপোনালোকে দেখিবলৈ পাব তাত দুখন বিদ্যালয়তে ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক নাই আৰু এই বিটিআৰ অঞ্চলৰ প্ৰাথমিক বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক নিযুক্তি দিবলৈ ইভিএমছুৱে দীৰ্ঘদিন ধৰি আন্দোলন কৰি আহিছে দীৰ্ঘদিন ধৰি আমি দাবী জনাই আহিছোঁ আৰু সেই বিগত সময়ছোৱাত বিটিচি চৰকাৰসমূহে কিন্তু আমাক প্ৰতিশ্ৰুতি দি আহিছিল কিন্তু এতিয়ালৈকে প্ৰতিশ্ৰুতি ৰক্ষা কৰা নাই যাৰ বিনিময়ত আজিৰ তাৰিখত গুণগত শিক্ষা প্ৰাথমিক চৰকাৰী প্ৰাথমিক বিদ্যালয়সমূহৰ পৰা নাইকিয়া হৈ পৰিছে আজি উঠি অহা ছাত্ৰ ছাত্ৰীয়ে গুণগত শিক্ষা লাভ কৰিব পৰা নাই তো এই মুহূৰ্তত আমি দাবী জনাই আছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিছিল যে বিটিআৰৰ প্ৰতিখন প্ৰাথমিক বিদ্যালয়ত প্ৰতিখন চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক নিযুক্তি দিয়া হ'ব ইতিমধ্যে বিটিআৰৰ টেট উত্তীৰ্ণ কেইবা হাজাৰ প্ৰাৰ্থী আছে কিছুদিন আগতে চৰকাৰে অনুষ্ঠিত কৰা যিটো ছিক্স ছিডিউল স্পেচিয়েল টেট সেই টেট পাছ কৰাও বহু শিক্ষাৰ্থী বিটিচিত মজুত আছে তো সেই শিক্ষাৰ্থীসকলে আজিলৈকে আচলতে তেখেতসকলে যে পাছ কৰিলে টেট পাছ কৰিলে ছিক্স ছিডিউল টেট সেই টেট পাছ কৰা মাৰ্কশ্বিট আৰু প্ৰমাণ পত্ৰখনো লাভ কৰা নাই আৰু ইতিমধ্যে বিভিন্ন সময়ত সেই টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে নিযুক্তিৰ দাবী লৈ আন্দোলনো কৰি আহিছে তো আমি প্ৰমোদ বড়ো ডাঙৰীয়াক আহ্বান জনাইছোঁ বিটিচি অঞ্চলৰ প্ৰাথমিক পৰ্যায়ত গুণগত শিক্ষা নিশ্চিত কৰাৰ উদ্দেশ্যে শীঘ্ৰেই বিটিচি অঞ্চলৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীখিনিক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰি বিটিচি অঞ্চলৰ সকলো বিদ্যালয়ত গুণগত শিক্ষা নিশ্চিত কৰক নহ'লে আপুনি যিমানে নলেজ ফেষ্টিভেল পাতক যিমানে ইয়াত বাহিৰৰ পৰা ডাঙৰ ডাঙৰ বুদ্ধিজীৱী মাতি আনক প্ৰকৃতাৰ্থত এই অঞ্চলত গাঁৱৰ খাতি খোৱা মানুহৰ সন্তানসকলৰ গুণগত শিক্ষা কেতিয়াও নিশ্চিত নহ'ব আৰু ইয়াৰ জবাব কিন্তু ভৱিষ্যত দিনত আপুনি দিব লাগিব তদুপৰি বিটিআৰ চুক্তিৰ যিটো 6.3 দফাত স্পষ্টভাৱে উল্লেখ আছিল যে বিটিআৰৰ প্ৰতিখন প্ৰাদেশিক অপ্ৰাদেশিকৃত বিদ্যালয়ৰ মহাবিদ্যালয় প্ৰাদেশীকৰণৰ ব্যৱস্থা কৰা হ'ব আৰু এই দাবীৰ ক্ষেত্ৰত আমি দেখিবলৈ পালোঁ যে বৰ্তমান সময়ত একমাত্ৰ বড়ো মাধ্যমৰ বিদ্যালয়সমূহে প্ৰাদেশীকৰণ কৰিবলৈ চৰকাৰে কিবা অলপ ব্যৱস্থা গ্ৰহণ কৰিছে এই ক্ষেত্ৰত আমি স্পষ্টভাৱে দাবী জনাইছোঁ যে বিটিআৰ চুক্তি 6.3 দফা অনুসৰি বিটিআৰ অঞ্চলৰ প্ৰতিখন বিদ্যালয় আৰু মহাবিদ্যালয় শীঘ্ৰে প্ৰাদেশীকৰণৰ ব্যৱস্থা কৰিব লাগে এবিএমছৰ প্ৰয়াত সভাপতি বিটিচি অঞ্চলৰ বলিষ্ঠ প্ৰতিবাদী সত্তা লাফিকুল ইছলাম আহমেদ চাহাবৰ হত্যাকাণ্ডই 6টা বছৰ পাৰ কৰিল চৰকাৰৰ পিছত চৰকাৰ আহিল চৰকাৰ গ'ল সকলোৱে প্ৰতিশ্ৰুতি দিলে লাফিকুল ইছলাম আহমেদ চাহাবৰ হত্যাকাৰীক গ্ৰেপ্তাৰ হ'ব এছ আই টি হ'ল চি আই ডি আহিল পৰৱৰ্তী সময়ত চি বি আই তদন্ত কৰিল চি বি আই 2021 চনৰ 2 আগষ্টত হত্যাকাৰীসকলৰ নাম ফটো ঘোষণা কৰিলে আজিৰ তাৰিখত চৰকাৰৰ হাতত লাফিকুল ইছলাম আহমেদ চাহাবৰ হত্যাকাৰীৰ নাম ফটো ঠিকনা সকলো মজুত আছে এই ঘটনাটোৰ চাৰ্জশ্বীট চি বি আই আদালতত চি বি আই 2021 চনতে দাখিল কৰিছে কিন্তু দুৰ্ভাগ্যজনকভাৱে লাফিকুল ইছলাম আহমেদৰ হত্যাকাণ্ডৰ তদন্তৰ যিটো শুনানি গোচৰৰ যিটো শুনানি এতিয়ালৈকে আৰম্ভ হোৱা নাই হত্যাকাৰীও গ্ৰেপ্তাৰ হোৱা নাই অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিটিচি নিৰ্বাচনৰ পূৰ্বে বিটিচি অঞ্চললৈ আহি প্ৰতিশ্ৰুতি দিছিল যে বিটিচিত যদি বিজেপি চৰকাৰ আহে বিটিচিচি প্ৰমোদ বড়ো ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিছিল যদি ইউপিপিএলৰ চৰকাৰ আহে তেনেহ'লে 2-3 মাহৰ ভিতৰত লাফিকুল ইছলাম আহমেদৰ হত্যাকাণ্ডৰ ন্যায় দিয়া হ'ব ন্যায় ক'ত গ'ল আৰু আজিৰ তাৰিখত আমি ক'বলৈ বাধ্য হৈছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিটিচিচি প্ৰমোদ বড়ো ডাঙৰীয়াই আচলতে শ্বহীদ লাফিকুল ইছলাম আহমেদৰ তেজক লৈও কিন্তু ৰাজনীতি কৰিলে এক দুৰ্ভাগ্যজনক ঘটনা কমচে কম বিটিচি অঞ্চলৰ যিজন নেতাৰ আৱাজত বিটিচি অঞ্চলৰ লক্ষ লক্ষ জনগণে শান্তি ন্যায় বিচাৰি পাইছিল সেইজন নেতা কোকৰাঝাৰৰ ৰাজপথত গুলিয়াই হত্যা কৰাৰ 6টা বছৰ পাৰ হৈ যোৱাৰ পিছতো হত্যাকাৰী গ্ৰেপ্তাৰ নোহোৱাটো আচলতে চৰকাৰ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু আমি ক'বলৈ বাধ্য হৈছোঁ যে এক খুব শক্তিশালী ৰাজনৈতিক চক্ৰ জড়িত হৈ থকাৰ কাৰণে চৰকাৰে এই হত্যাকাণ্ডৰ সমগ্ৰ তদন্ত প্ৰক্ৰিয়া সমগ্ৰ ৰহস্য গাপ দিব বিচাৰিছে শ্বহীদ লাফিকুল ইছলাম আহমেদৰ হত্যাকাৰী গ্ৰেপ্তাৰ হ'লে
যে বিটিসি তথা অসমৰ যে কোনোবা ৰাজনৈতিক নেতা যে ইয়াৰ সম্পূৰ্ণভাৱে জেললৈ যাব লগা হ'ব এই কথা জল জল পথ পথ স্পষ্ট আমাৰ কথাখিনি স্পষ্টকৈ কৈছোঁ শ্বহীদ লাফিকুল ইছলাম আহমেদ চাহাবৰ হত্যাকাৰী গ্ৰেপ্তাৰ নোহোৱা পৰ্যন্ত এ বি এমছৰ সংগ্ৰাম চলিব আৰু স্পেচিয়েলি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ এই ক্ষেত্ৰত আপুনি দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰি শীঘ্ৰে আদালতত দিয়া চাৰ্জশ্বীট অনুসৰি গোচৰটো শুনানি আৰম্ভ কৰাৰ ক্ষেত্ৰত যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰক আৰু হত্যাকাৰী গ্ৰেপ্তাৰ কৰক আপোনালোকক ইতিমধ্যে অৱগত কৰাইছোঁ আমি নতুন কেন্দ্ৰীয় কমিটিখনে সৰ্বস্তৰৰ বিটিচি অঞ্চলৰ জনগণৰ সৈতে আমি কথা পাতি আছোঁ আমাৰ কথা স্পষ্ট যি ৰাজনৈতিক দলে বিটিচি অঞ্চলৰ বিশেষকৈ সংখ্যালঘু জনগণৰ সামগ্ৰিক অধিকাৰ নিশ্চিত কৰাৰ প্ৰতিশ্ৰুতি দিব সেই ক্ষেত্ৰত আমি কিবা চিন্তা চৰ্চা কৰিম যিহেতু এতিয়া খুবেই দীঘলীয়া সময় মাজত আছে আমি মূলতঃ এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনৰ ঊৰ্ধত গৈ আমি বিটিচি অঞ্চলৰ জনগণৰ সাংবিধানিক অধিকাৰ কেনেকৈ ৰক্ষা কৰিব পাৰোঁ সেই বিষয়ে আমি বেছিকৈ আমি গুৰুত্ব দিছোঁ কাৰণ আমি বিগত দুটা টাৰ্ম 2014 2019 চনত বিটিচি কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা নৱকুমাৰ শৰণীয়া ডাঙৰীয়াক বিপুল ভোটত জয়যুক্ত কৰি আমি এম পি হিচাপে নিৰ্বাচিত কৰিছিলোঁ কিন্তু তেখেতে আজিৰ তাৰিখত বিটিচি অঞ্চলত যেনেকৈ লাখ লাখ জনগণে যে নিজৰ ভূমিৰ অধিকাৰক লৈ যে শংকাত ভুগিছে সেই সময়ত তেখেতে যিখিনি ভূমিকা গ্ৰহণ কৰিব লাগিছিল তাৰ 1% কিন্তু ভূমিকা তেখেতে গ্ৰহণ কৰা নাই আজিৰ তাৰিখত তেখেতক আমি কোকৰাঝাৰ লোকসভা সমষ্টিত বা বিটিচি অঞ্চলত দেখিবলৈ পোৱা নাই যেন তেওঁ আজিৰ তাৰিখত নিৰুদ্দেশ হৈ পৰিছে আচলতে আমি তেখেতৰ পৰা এইখিনি আশা কৰা নাছিলোঁ বিটিচি অঞ্চলৰ লক্ষ লক্ষ জনগণে নিজৰ পকেটৰ ধন খৰচ কৰি তেখেতক লোকসভাত সাংসদ হিচাপে নিৰ্বাচন কৰি পঠিয়াইছিল আৰু আজি বিপদৰ সময়ত তেখেতৰ অস্তিত্ব আমি দেখিবলৈ পোৱা নাই এয়া সম্পূৰ্ণ দুৰ্ভাগ্যজনক বুলি আমি আখ্যা দিছোঁ নৱকুমাৰ শৰণীয়া ডাঙৰীয়াৰ পৰা আচলতে বিটিচি অঞ্চলৰ ৰাইজে কোকৰাঝাৰ লোকসভা সমষ্টিত ৰাইজে এইখিনি আশা কৰা নাছিল আগন্তুক দিনত বিটিচি অঞ্চলৰ জনগণৰ সামগ্ৰিক অধিকাৰ নিশ্চিত কৰাৰ স্বাৰ্থত এ বি এম চিয়ে যদি ৰাজনৈতিক সিদ্ধান্ত ল'ব লগা পৰিৱেশ হয় তেনেহ'লে বিটিচিৰ সৰ্বস্তৰৰ জনগণৰ সৈতে আলোচনা কৰি আমাৰ সিদ্ধান্ত আমি ৰাইজক অৱগত কৰাম বিভিন্ন মাধ্যমত এটা প্ৰচাৰ চলি আছে মানে এ বি এম চি কোনোবা এটা দলক মানে প্ৰচাৰ চলাৰ এক উদ্দেশ্য বোলে ই কৰি আছে এই কথাত কি কয় হয় চাওক আমি স্পষ্টভাৱে এ বি এম চি এইটো কথাই কওঁ 2005 চনত এ বি এম চি জন্ম হৈছিল 2003 চনত বিটিচি গঠন হৈছিল তো 2003 চনৰ পৰা 2020 চনলৈকে বিটিচিত হাগ্ৰামা মহিলাৰী ডাঙৰীয়া নেতৃত্বাধীন বি পি এফ চৰকাৰ আছিল আপোনালোকে ইতিহাসৰ পৃষ্ঠা ওলটাই চাব সেই সময়খিনিত বৰ্তমানৰ তেতিয়াৰ যিখন চৰকাৰ বিটিচি বি পি এফ চৰকাৰ নেতৃত্বাধীন বিটিচি চৰকাৰৰ বিৰুদ্ধে আটাইতকৈ বেছি আন্দোলন কৰা সংগঠনটোৱে আছিল এ বি এম চি আজিৰ তাৰিখত পৰিৱৰ্তনৰ শ্লোগান দি প্ৰমোদ বড়ো ডাঙৰীয়াই মানুহক সপোন দেখুৱাই তেখেতে বিটিচি চিপ হ'ল কিন্তু তেখেতে যিখিনি প্ৰতিশ্ৰুতি দিছিল এটা প্ৰতিশ্ৰুতিও তেখেতে ৰক্ষা কৰা আমাৰ পৰিলক্ষিত হোৱা নাই আনকি তেখেতে নিজৰ প্ৰতিশ্ৰুতিৰ পৰা ফালৰি কাটি আজিৰ তাৰিখত এই অঞ্চলৰ জনগণক ইয়াৰ পৰা খেদি পঠিয়াবলৈ ষড়যন্ত্ৰ কৰিছে তো এক সংগ্ৰামী জাতীয় সংগঠন হিচাপে বিটিচি অঞ্চলৰ সৰ্বস্তৰৰ আশা ভৰসাৰ আশ্ৰয়স্থলী হিচাপে পৰিগণিত হৈ অহা এ বি এম চিয়ে এই সময়ত প্ৰতিবাদ কৰিব লাগিব তো আজি আমি বিটিচি চি প্ৰমোদ বড়ো ডাঙৰীয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে যদি কোনোবাই ভাবিছে যে আমি কোনোবা ৰাজনৈতিক দলক সহায় কৰিছোঁ আচলতে সম্পূৰ্ণ ভুল কথা আচলতে আমাৰ বিৰুদ্ধে এক অপপ্ৰচাৰ চলিছে আৰু এনেকুৱাটো স্পষ্টভাৱে হয় আজিকালি দেশখনত এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে যে আজি আপোনালোকে শাসকীয় পক্ষক প্ৰশ্ন সুধিলে বিৰোধী পক্ষৰ লগত থকা বুলি বিৰোধী পক্ষৰ প্ৰশ্ন সুধিলে শাসক পক্ষত থকা বুলি এনেকুৱা বদনাম ৰাজনৈতিকভাৱে উলিয়াই এইবিলাক বদনাম বা এইবিলাক অপপ্ৰচাৰক এ বি এম চিয়ে কেতিয়াও গুৰুত্ব দিয়া নাছিল ভৱিষ্যত দিনতো গুৰুত্ব নিদিয়ে আমি সামগ্ৰিকভাৱে এই অঞ্চলৰ জনগণৰ মৌলিক যিখিনি সমস্যাৰ কথাখিনি আমি স্পষ্টভাৱে কৈ যাম যোৱা 2 আৰু 3 ছেপ্টেম্বৰ তাৰিখে কোকৰাঝাৰ চালাকাটিত অনুষ্ঠিত এ বি এম চিৰ অষ্টম দ্বিবাৰ্ষিক অধিৱেশনৰ জৰিয়তে গঠন হোৱা কেন্দ্ৰীয় কমিটিখনে প্ৰথমটো কাৰ্যসূচী হিচাপে আমি গ্ৰহণ কৰিছোঁ আমি এ বি এম চিৰ গোটেই বিটিচিত থকা প্ৰতিখন আঞ্চলিক কমিটি কেন্দ্ৰীয় কমিটিৰ সজাতি দলে আমি পৰিভ্ৰমণ কৰিছোঁ আৰু প্ৰতিটো অঞ্চলত প্ৰতিখন সংখ্যালঘু গাঁৱলৈকে গৈ আমি সেই অঞ্চলৰ ৰাইজৰ সৈতে মত বিনিময় কৰিছোঁ এ বি এম চিৰ প্ৰাক্তন বিষয়ববীয়াসকলৰ সৈতে মত বিনিময় কৰিছোঁ আৰু তেখেতসকলৰ পৰা দিয়া পৰামৰ্শ লৈছোঁ আৰু বিশেষকৈ বিটিচি অঞ্চলৰ সৰ্বস্তৰৰ জনগণক বিশেষকৈ এ বি এম চিৰ যিখন ন্যায় নিৰাপত্তাৰ অধিকাৰৰ সংগ্ৰাম ভূমিৰ অধিকাৰ ৰক্ষাৰ সংগ্ৰামখনৰ প্ৰতি সংগ্ৰামখনৰ লগত একত্ৰিত কৰাৰ কাৰণে সংগঠিত কৰাৰ কাৰণে আমি পদক্ষেপ আমি হাতত লৈছোঁ এ বি এম চিয়ে হয় চাওক যোৱা 22 জুলাই তাৰিখে এন কে তামোলপুৰৰ এন কে দৰংগাত পোন প্ৰথমবাৰৰ বাবে ফৰেষ্ট লেণ্ডৰ নামত 210 পৰিয়ালক কুচেৰো জাননী দিয়া হৈছিল তাৰ পৰৱৰ্তী সময়ত ট্ৰাইবেল বেল্টেন ব্লকৰ নামত আৰু খাচমাটিৰ নামত বিটিচিৰ কেইবাখনো জিলাত প্ৰায় 400 পৰিয়াললৈকে কুচেৰো জাননী দিয়া হৈছে 22 জুলাইৰ পৰা আৰম্ভ কৰি আজিলৈকে এ বি এম চিৰ ধাৰাবাহিকভাৱে বিটিচিৰে অমানৱীয় অবৈধ উচ্ছেদৰ বিৰুদ্ধে আমি ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ গুৱাহাটীৰ সচলৰ পৰা আৰম্ভ কৰি বিটিচিৰ বিভিন্ন প্ৰান্তত ধাৰাবাহিক এ বি এম চিৰ প্ৰতিবাদ চলিছে তাৰ সমান্তৰালভাৱে আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছোঁ আৰু বিগত সময়ছোৱাত আমাৰ আন্দোলনৰ প্ৰতি কিছু সঁহাৰি জনাই
বিটিসি চিফ প্রমোদ বড়ো ডাঙরিয়া নেতৃত্বাধীন বিটিসি সরকারখনে আমাক আলোচনার বাবে আমন্ত্রণ জানাইছিল আর সেই আলোচনাতো আমি স্পষ্টভাবে এই উচ্ছেদর বিরোধিতা করি বিটিসি চুক্তি অনুসরি 2003 চনের 10 ফেব্রুয়ারির আগরেপরা বিটিসি অঞ্চলত যিখিনি মানুষ যিখিনি ঠাইত বসবাস করে আছে সেইখানে ঠাইতে মাটির পত্তা দিয়ার দাবি আমি উত্থাপন করছো কিন্তু আমি দেখবলে পাইছো যে বর্তমান সময়ত বিটিসি চিফ প্রমোদ বড়ো ডাঙরিয়ায় বিটিসি চুক্তির যদি স্পিরিট কারণ বিটিসি চুক্তি 4.3 দফাত স্পষ্টভাবে উল্লেখ আছে যে বিটিসি চুক্তি হওয়ার আগরেপরা বিটিসিত বসবাস করে থাকা সকল মানুষের ভূমির অধিকার অক্ষুণ্ণ থাকবে তো সেই বিটিসি চুক্তির যদি স্পিরিটক সম্পূর্ণভাবে ধ্বংস করে বিটিসি অঞ্চলের আসলে বিশেষ ভূমিহীন আর ভূমিপথ তাইন লোকসল আসলে উচ্ছেদর মুখলে ঠেলি দিয়ে এক আতঙ্কময় পরিবেশ সৃষ্টি করেছে প্রমোদ বড়ো ডাঙরিয়ায় কয় যে বিটিসিলে শান্তি আছে কিন্তু আজির তারিখত বিটিসি সরকারখনে ট্রাইবেল বেল্ট এন্ড ব্লকের নামত খাসমাটির নামত ফরেস্ট ল্যান্ডের নামত এনেকৈ লাখ লাখ পরিয়ালক যে বেদখলকারী হিসেবে আখ্যা দিছে সেই পরিয়ালসমূহে আজি দিন রাতে আতঙ্কত পার করবলগা হয়েছে এই সমাজত অশান্তি আসলে কোনে সৃষ্টি করেছে প্রমোদ বড়ো ডাঙরিয়ায় এনেকৈ লাখ লাখ মানুষ গৃহহীন করা ষড়যন্ত্র করে প্রমোদ বড়ো ডাঙরিয়ায় এই অশান্তির সৃষ্টি করেছে আর ইয়াত অকল সংখ্যালঘু মুসলমান নহয় আজি ট্রাইবেল বেল্ট এন্ড ব্লকের নামত বা ফরেস্ট মাটির নামত সংখ্যালঘু মুসলমান আদিবাসী পরিয়াল কোচ রাজবংশীক আরম্ভ করে কলিতা জনগোষ্ঠীকে আরম্ভ করে বিভিন্ন জাতি জনগোষ্ঠীর ভূমিহীন ভূমিপত্তাহীন পরিয়ালক আসলে এনেকৈ উচ্ছেদর নামত বিটিসিরপরা খেদি পঠিয়ার ষড়যন্ত্র করা হয়েছে আমি আগরেপরা অভিযোগ করে আইছো যে বিটিসির প্রমোদ বড়ো ডাঙরিয়ায় শাসনের দায়িত্ব লওয়ার পিছরেপরা বিটিসির বিশেষ সেক্রেটেরিয়েটত সাধারণ অজনজাতি মানুষের মাটির কিনা বেচার ফাইলসমূহ পেন্ডিং অবস্থা রাখি থাকা হয়েছে আলটিমেটলি এটি সেইখানে কথা স্পষ্ট হয়ে পড়েছে যে ইমান দিনে বিভিন্ন পক্ষই অভিযোগ উত্থাপন করে অহার ধরনেরে বিটিসি অঞ্চলের অজনজাতিসকলের ভূমি অধিকার আসলে বর্তমানের বিটিসি সরকারখনে একেবারে শেষ করে দিব বিচারিছে আর এই কথা আমি এবিএমসে কেতিয়াও হব নিদিও এবিএমসের এখন সংগ্রাম অকল বিটিসির মুসলমানসকলের ভূমির অধিকার রক্ষার সংগ্রাম নয় বিটিসির সর্বস্তরের ভূমিহীন ভূমিপত্তাহীন জনগণের আর বিটিসির সর্বস্তরের জনগণের ভূমির অধিকার রক্ষার সংগ্রামখনকে এবিএমসে নেতৃত্ব বহন করেছে আর এই ক্ষেত্রে এবিএমসে আপোষবিহীন স্থিতির আগবাড়ি যাম কারণ আজির তারিখত আপনাদের নিশ্চয় দেখবলে পাব যে ট্রাইবেল বেল্ট এন্ড ব্লকের নামত যিখিনি পরিয়ালক আসলে উচ্ছেদ জাননি দিয়া হয়েছে এই পরিয়ালসমূহ ইয়াত ভারত স্বাধীন হওয়ার আগরেপরা বিটিসি অঞ্চল বসবাস করে আছে তো সরকারের দায়িত্ব আসলে এই পরিয়ালখিন সম্পূর্ণভাবে ইয়াত মাটির পত্তা দিয়ে সংস্থাপিত করা আর বিটিসি চিফ প্রমোদ বড়ো ডাঙরিয়াই আগর বিটিসি চিফ হাগ্রামা মহিলা ডাঙরিয়া যেনেকৈ 17 বছরে বিটিসি অঞ্চলের সর্বস্তর জনগণ ভূমিপত্তার নামত ঠগিলে একই পদাঙ্ক অনুসরণ করে তেখেতে নির্বাচনের পূর্বে প্রতিশ্রুতি দিছিল যে 2 মাহ যদি তেখেতর সরকার আহে 2 মাহের ভিতর বিটিসির সর্বস্তরের ভূমিহীন আর ভূমিপত্তাহীন পরিয়ালক ভূমি আর ভূমিপত্তা প্রদান করা হব এই প্রতিশ্রুতির বা ফালরি খাতি ইউপিপিএলের যখন ইস্তাহার আছে ইস্তাহারেরপরা ইস্তাহারত যে তেখেতসকলে প্রতিশ্রুতি দিয়েছে ভূমিপত্তা দিয়া এই সকল প্রতিশ্রুতির বা ফালরি খাতি আজির তারিখত প্রমোদ বড়ো ডাঙরিয়ায় বিটিসি অঞ্চলের ভূমিসমূহ কোনোবা বহিরাগত বনিয়া গতাই দিয়ার উদ্দেশ্যে আসলে এনেকৈ ধারাবাহিকভাবে উচ্ছেদ জাননি দি আছে আর বিটিসি অঞ্চলেরপরা কেবা লাখ পরিয়ালক আসলে খেদি পঠিয়াবলে ষড়যন্ত্র করেছে উচ্ছেদ হওয়া নোহাতো বেলেগ বিষয় কিন্তু আজির তারিখত বিটিসি অঞ্চলের লক্ষ লক্ষ পরিয়ালক বেদখলকারী হিসাবে আখ্যা দিয়ার অধিকার প্রমোদ বড়ো ডাঙরিয়া কত পালে আমার পূর্বপুরুষসকলে এই মাটিত বসবাস করেছে এই মাটি আমি উত্তরাধিকারী সূত্রে বাস করছো আর আজি প্রমোদ বড়ো ডাঙরিয়াই হঠাৎ মহামান্য গুহী উচ্চ ন্যায়ালয় বা মহামান্য ন্যায়ালয়ের কিনা নির্দেশের গইনালয় এনেকৈ মানুষখিনিক উচ্ছেদ করার কিয় যুক্তি কত বিচারি আমি পোৱা নাই তো সেইকাৰণে আমি স্পষ্টভাবে দাবি জানাইছো যে বিটিসিত উচ্ছেদ ষড়যন্ত্র শীঘ্রে বন্ধ করব লাগে শেহতীয়াভাবে আপনার ইতিমধ্যে একটা বাতরি সংবাদ মাধ্যমত চর্চা হয়েছে যে এন কে দরঙ্গার মাটি মহামান্য গুহী উচ্চ ন্যায়ালয় শীঘ্রে উচ্ছেদ করবলে নির্দেশ দিছে আসলে মহামান্য গুহী উচ্চ ন্যায়ালয়ত আমি এবিএমসুয়ে জড়িত হয়ে থাকি এন কে দরঙ্গার উচ্ছেদের বিরুদ্ধে আমি দ্বারস্থ হয়েছিল তো মহামান্য গুহী উচ্চ ন্যায়ালয়ে স্পষ্টভাবে এই কথাই কৈছে যে সেই এন কে দরঙ্গার মাটিখানি সেই অঞ্চলের রাইজে বা এবিএমসে অভিযোগ করা ধরনের সরকারি মাটি নাই ফরেস্টর মাটি এই কথাও কিন্তু মহামান্য গুহী উচ্চ ন্যায়ালয়ের রায়দানত স্পষ্ট হওয়া নাই আসলে আমি জনা অনুসরি সেই মাটিখানি এন কে দরঙ্গা এখন রাজগাঁও সেই অঞ্চলটক বিটিসি সরকারখনে ফরেস্টল্যান্ড হিসাবে নামাকরণ করেছে আর মহামান্য গুহী উচ্চ ন্যায়ালয়ে স্পষ্টকে কৈছে যে যদি সেই সরকারে বিচারে তেতিয়াহলে সরকারে সেই মানুষখিনিক উচ্ছেদ করব পারে কিন্তু এতিয়া কথা তল গোটেইখিনি নির্ভর করেছে বিটিসি সরকারের উপর মহামান্য গুহী উচ্চ ন্যায়ালয়ের রায়দানত যে অর্ডারত আপনাদের অর্ডারটা নিশ্চয় আপনাদের দি দিম সকলকে মহামান্য গুহী উচ্চ ন্যায়ালয়ের রায়দানত স্পষ্ট হয়ে গেছে যে যদিহে বিটিসি সরকারখনে বিচারে তেতিয়াহলে উচ্ছেদ করব লাগে আর বিটিসি সরকার যদি নিবিচারিলে তাত মহামান্য গুহী উচ্চ ন্যায়ালয়েরও কবলগীয়া একো নাই তার মানে কি বর্তমানে বিটিসি সরকারখনেই আসলে বিটিসিরপরা এনেকৈ হাজার হাজার মানুষ উচ্ছেদ করব বিচারিছে তো এই কথা আমি কেতিয়াও মানি ললো বিটিসি অঞ্চলত আমি এবিএমসি পিসফুল কো এক্সিষ্টেন্সত বিশ্বাস করো আর আমার কথা স্পষ্ট এনেকৈ বিটিসিরপরা হাজার হাজার পরিয়ালক খেদি পঠিয়ার ষড়যন্ত্র হিসাবে যে উচ্ছেদের প্রক্রিয়া আরম্ভ করেছে ইয়ার বিরুদ্ধে ধারাবাহিক প্রতিবাদ হব আগন্তুক দিনত এই প্রতিবাদ নতুন দিল্লীলে সম্প্রসারণ হব প্রয়োজনত ওদালগুড়িরপরা কোকরাঝাৰলৈকে ভূমির অধিকার বিচারি বিটিসি অঞ্চলের সর্বস্তর জাতি জনগোষ্ঠীর মানুষ আমি একত্রিত করে এক বিশেষ পদযাত্রার আমি কোকরাঝাৰলৈ প্রমোদ বড়োর ওচরলৈ গৈ আমি মাটির অধিকার বিচারিবলৈ আমি এবিএমসি বাধ্য হম সেরফংগরিয়াও বাজাজ পাইক লানো গোসগুদিন সুবংফোরনি থাকায় গাহাম খরাং
क'क्राझार जिल्ला सेरफांगुरियाव थानाय फुंका एन्टारप्राइज बाजार सोरुमा फैगौ 25 सेप्टेम्बरनिफ्राय 29 सेप्टेम्बरसिम मेगा लर्न कम एक्सचेन्ज मेला खुंफुंगोन। बायगिरि नोंथांमोनखौ मिथिहोहरनाय जायोदि डाउन पेमेन्टआ आरसि इन्सुरेन्स लाफानानै 10,999 रांनिफ्रायनो जागायगोन आरो 500 रां होग्रोनानै गोसोबायदि बाइकखौ आवग्रिना दोननो हागोन। नोंथांमोनहा सेरफांगुरियाव थानाय फुंका एन्टारप्राइज बाजार सोरुमजों लोगोसे कुसुगाव फेस्टिव आउटलेट आरो सरायबिल फेस्टिव आउटलेट ब्रांच सोरुमावबो खुंफुं जानाय मेगा लर्न कम एक्सचेन्ज मेलायाव फैनानै नोंथांनि लुबैनाय बाजाजनि बाइकखौ लांफैनो हागोन। बाजाजनि बाइक सालायनो मोजां मोनग्रा रायजो राजाफोरनि फुंका एन्टारप्राइज बाजार सोरुमा लोगोसे मोजां अफारबो लाबोदों। बेफोरनो जाबाय 5 लिटार पेट्रल फ्रि, गंनै हेलमेट फ्रि, केस होनानै बायगिरिफोरनो 2,000 रां केशबेक हरफिननाय जागोन आरो मेगा लर्न कम एक्सचेन्ज मेलायाव बाइक बायगिरिफोरनो 1 बोसोरनि थाखाय 12 केब फ्रि वाशिं होनाय जागोन। आबुङै मिथिबावनो थाखाय 6003817191 नङाब्ला 9101547892 आरो 9101598021 जानबुं नम्बराव खौरां लाहरनो हागोन।